এয়া গোলাঘাট নগৰৰ সমন্বয় ক্ষেত্ৰ। ইয়াতে আহি আজি উপস্থিত হ'ব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। তেখেতে গোলাঘাটবাসীৰ বাবে লৈ আহিছে বহু উপহাৰ। আহকচোন চাওঁ আমি তেখেতে কি উপহাৰ আনিছে। উদুলি মুদুলি গোলাঘাট নগৰৰ সমন্বয় ক্ষেত্ৰৰ পদূলি। ইয়াতে বহুত মানুহ গোট খাইছে, সকলো শাৰী পাতি সমন্বয় ক্ষেত্ৰৰ ভিতৰলৈ প্ৰৱেশ কৰিছে। এয়া ভিতৰ চৰাত বহুত মানুহ, বহু সহস্ৰাধিক জনতাই ইতিমধ্যে আসন গ্ৰহণ কৰি মুখ্যমন্ত্ৰী অহালৈ অধীৰ আগ্ৰহেৰে বাট চাই আছে। আজি মুখ্যমন্ত্ৰীয়ে গোলাঘাটবাসীক দিব বহু উপহাৰ। কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়া, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া, বিত্তমন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানী, অসম চৰকাৰৰ শক্তিমন্ত্ৰী নন্দিতা গাৰ্লুচা ডাঙৰীয়ানী, সন্মানীয় বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়া, বিশ্বজিৎ ফুকন ডাঙৰীয়া, ভৱেন ভৰালী ডাঙৰীয়া, আমাৰ মাজত উপস্থিত বীৰাংগনা সতী সাধনী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ জ্যোতিপ্ৰসাদ শইকীয়া ডাঙৰীয়া। গোলাঘাটৰ বগৰীজেঙত 631 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব গোলাঘাট চিকিৎসা মহাবিদ্যালয় আৰু হস্পিটেল। ইয়াত থাকিব 460খন বিচনাযুক্ত এখন চিকিৎসালয় আৰু 100খন আসনযুক্ত চিকিৎসা মহাবিদ্যালয়।
অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই এই প্রকল্পৰ শিলান্যাস কৰে। চৰকাৰী বিষয়াসকল, গোলাঘাট জিলাৰ বিভিন্ন অঞ্চলৰ পৰা অহা সন্মানীয় ৰাইজ, আইসকল আৰু যুৱক যুৱতী, বন্ধু বান্ধৱীসকল, বিকাশৰ বাবে এটা পষেক অৰ্থাৎ 5 ডিচেম্বৰৰ পৰা আৰম্ভ কৰি 20 ডিচেম্বৰ পৰ্যন্ত অসমৰ 11খন জিলাত আমি প্ৰায় 15,000 কোটি টকাৰ ব্যয়েৰে কেইবাটাও বিকাশৰ কাম, উন্নয়নৰ কাম আমি আগুৱাই লৈ যাব খুজিছোঁ। ৰাজান পথৰ উন্নীতকৰণৰ বাবে 220 কোটি টকা ধাৰ্য কৰা হৈছে। পথটোৰ দৈৰ্ঘ্য 37.5 কিলোমিটাৰ। ইয়াৰ অধীনত গোলাঘাট নগৰৰ পথৰ উন্নীতকৰণ, বেজবৰ্মা পইণ্টৰ পৰা টোকানি চাৰ্কললৈ ষ্টেডিয়ামৰ সন্মুখৰ পথটোত পদপথ, এৰেঙাপাৰা চাৰিআলিৰ পৰা ধনশিৰি দলঙৰ পথছোৱা, চাইকেল আৰোহী আৰু পথচাৰীৰ বাবে সুকীয়া ব্যৱস্থা, ধনশিৰি নদীৰ দুয়োপাৰে সৌন্দৰ্য বৰ্ধন আৰু ৱাকিং জ'ন আদিৰ ব্যৱস্থা কৰা হ'ব। মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই আজি এই পথৰ শিলান্যাস কৰে। ৩০৪ কোটি টকা ব্যয় সাপেক্ষে অসম মালা আঁচনিৰ অধীনত কমাৰগাঁৱৰ পৰা কমাৰবন্ধালৈ ঢোদৰালিৰ উন্নয়ন আৰু উন্নীতকৰণৰ বাবে আঁচনি গ্ৰহণ কৰা হৈছে। 42 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথটো নিৰ্মাণ হৈ উঠিলে ৰাজ্যখনৰ এটা গুৰুত্বপূৰ্ণ অৰ্থনৈতিক কৰিডৰ হিচাপে পৰিগণিত হ'ব। মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই আজি এই পথৰ শিলান্যাস কৰে। ১৪ কোটি টকা ব্যয় সাপেক্ষে মৰঙিয়ালিত ধনশিৰি নৈৰ ওপৰত RCC দলঙৰ সম্প্ৰসাৰণ কৰা হ'ব। প্ৰকল্প দৈৰ্ঘ্য 115.27 মিটাৰ। মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই আজি এই প্ৰকল্পৰ শিলান্যাস কৰে। মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই আজি এই প্ৰকল্পৰ শিলান্যাস কৰে। চৰকাৰী ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান ধনশিৰিত চৰকাৰী পলিটেকনিক প্ৰতিষ্ঠান আৰু ITIৰ উন্নীতকৰণৰ বাবে 5 কোটি টকা আবণ্টন দিয়া হৈছে। মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই এই প্ৰকল্পৰ শিলান্যাস কৰে। আজি আমি আধাৰশিলা স্থাপন কৰিছো আৰু নিৰ্ধাৰিত সময়ত এই প্ৰকল্পসমূহ সমাপ্ত কৰা হ'ব। মই বহুদিনৰ পৰা ৰাজনীতিত আছো, কিন্তু গোলাঘাট জিলাত কেতিয়াও এনেকে এখন মঞ্চৰ পৰাই, এখন সভাৰ পৰাই ইমান 1000 কোটি টকাৰ প্ৰকল্প উদ্বোধন হোৱাৰ কথা মই কেতিয়াও শুনা নাছিলোঁ। গোলাঘাট জিলাৰ ৰাইজৰ বাবে আজিৰ দিনটো অত্যন্ত স্মৰণীয় আৰু আনন্দৰ দিন।